স্বাগতম জনাইছোঁ মোৰ নতুন ইউটিউব চেনেল এক্সাম ইন আছামলৈ। আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ অসম PRVৰ ফালৰ পৰা অহা ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ বহুকেইটা পদৰ অনলাইন আবেদনৰ বিষয়ে, য'ত আমি আলোচনা কৰিম সেই পদসমূহৰ বাবে কেনেদৰে আপোনালোকে আবেদন কৰিব ষ্টেপ বাই ষ্টেপ। এই ভিডিঅ'টোত আমি আলোচনা কৰিম। আপোনালোকে যদি এপ্লাই কৰে তেতিয়া গুগল ক্ৰম ব্ৰাউজাৰত গৈ slprvassam.in বুলি চাৰ্চ কৰিব লাগিব। চাৰ্চ কৰিলে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব, আৰু যিসকলে চাৰ্চ কৰিলে নাহে সেইসকলে মোৰ ডেছক্ৰিপশ্যন বক্সত গৈ অপেন লিংকত দিলে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব। আপোনালোকে তললৈ আহিলে দেখা পাব ক্লিক হেয়াৰ টু এপ্লাই। আপোনালোকে এবাৰ চাই ল'ব, ট্ৰেন্সপৰ্ট এণ্ড ডাইৰেক্টৰ অফ ইনলেণ্ড ৱাটাৰ লিখা থাকিব, তাৰ কাষতে ক্লিক হেয়াৰ টু এপ্লাই আছে, তাতে ক্লিক হেয়াৰ টু এপ্লাইত যদি ক্লিক কৰে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব। প্ৰথমতে আপোনালোকক দেখুওৱা থাকিব প্লিজ ডু নট এপ্লাই ইউজিং মোবাইলছ অৰ স্মাৰ্টফোন। মোবাইলেদি এপ্লাই কৰিব মানা কৰি, সেইবাবে কৰিব পাৰিব। প্ৰথমতে আপোনালোকক সুধিছে এণ্টাৰ ইয়ৰ মোবাইল নম্বৰ। মোবাইল নম্বৰটো ইয়াতে বহুৱাব দিছে। আপোনালোকে এটা ভেলিড মোবাইল নম্বৰ বহাব দিছে, কাৰণ এই মোবাইল নম্বৰটোতে SMS আহি পৰিব ভেৰিফাইৰ কাৰণে, সেয়ে আপোনালোকে এটা ভেলিড মোবাইল নম্বৰ বহাই দিব। তাৰপিছত সুধিছে আপোনালোকে চিলেক্ট ইয়ৰ কেটেগৰী। আপোনালোকে যিটো কেটেগৰী হয় সেইটো কেটেগৰী আপোনালোকে চিলেক্ট কৰিব। যদি আপোনালোকে আনৰিজাৰ্ভ হয় আনৰিজাৰ্ভত চিলেক্ট কৰিব, যদি ST হয় ST হয়, যিটো হয় সেইটো কেটেগৰীত আপোনালোকে চিলেক্ট কৰিব। তাৰপিছত সুধিছে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো। আৰু যিসকলৰ এমপ্লয়মেণ্ট এক্সচেঞ্জৰ কাৰ্ডখন নাই সেইসকলে কিন্তু এই পষ্টৰ কাৰণে এপ্লাই কৰিব নোৱাৰিব, মই আগতেই কৈ দিছোঁ। আৰু যিসকলৰ আছে সেইসকলে ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বহাই ল'ব। বহাই দিয়াৰ পিছত আপোনালোকৰ এটা মেথছ আছে, মেথছটো ইকুৱেল কৰি পেলাই কি হয় বহাই দিব। বহাই দিয়াৰ পিছত ছাবমিট অপশ্যনটোত ক্লিক কৰিব, আৰু ছাবমিট অপশ্যনটো ক্লিক কৰাৰ আগতে আপোনালোকে যিসকলে আগতেই এই পষ্টৰ কাৰণে এপ্লাই কৰি থৈছে সেইসকলে ক্লিক হেয়াৰ টু ৰিপ্ৰিণ্ট ইয়ৰ এপ্লিকেশ্যনত ক্লিক কৰিলে আপোনালোকে আগৰ কৰা একনলেজমেণ্টখন ওলাই পৰিব। আৰু এপ্লাই কৰাৰ আগতে ডকুমেণ্টছ কি লাগিব এবাৰ ভালদৰে চাই ল'ব। চাই লোৱাৰ মোৰ ভিডিঅ' এটা বনাই থোৱা আছে, তাতে ফটোৰ চাইজ কিমান লাগিব, ডকুমেণ্টছৰ চাইজ কিমান লাগিব, কি ডকুমেণ্টছ লাগিব সেই ভিডিঅ'টো ধুনীয়াকৈ বনাই থোৱা আছে। এপ্লাই কৰাৰ আগতে সেই ভিডিঅ'টো এবাৰ চাই ল'ব। আপোনালোকৰ ছাবমিট অপশ্যনটোত ক্লিক কৰাৰ পাছত এনেকুৱা এটা ইণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাব, য'ত আপোনালোকৰ মোবাইল নম্বৰটোতে এটা SMS আহি পৰিব। সেই SMSটো মোৰ আহিছে, সেই SMSটো মই বহাই লৈছোঁ। তাৰপিছত আপোনালোকে ছাবমিটত ক্লিক কৰিব। আপোনালোকে ছাবমিট অপশ্যনটো ক্লিক কৰাৰ পাছত এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব, য'ত আপোনালোকৰ বেছিক ডিটেইলছখিনি ভৰাব দিছে। বেছিক ডিটেইলছখিনি আপোনালোকে কাষ্টটো ভৰাইছিলে, যি ভৰাইছিলে সেইটোৱে আহি আছে। পিছত জেণ্ডাৰটো ক্লিক কৰিব দিছে, আপোনালোকে যিটো জেণ্ডাৰ হয়, মেল হয় ফিমেল হয় সেইটো অপশ্যনত ক্লিক কৰিব। তাৰপিছত আপোনালোকক ডেট অফ বাৰ্থ দিব দিছে। ডেট অফ বাৰ্থত যদি আপোনালোকে ইয়াত ক্লিক কৰে এখন কেলেণ্ডাৰ আহিব, সেই কেলেণ্ডাৰখনত আপোনালোকে ধুনীয়াকৈ ইয়াতে যদি আপোনালোকে যিটো ইয়াৰৰ হয়, যিটো ইয়াৰত জন্ম হৈছে সেইটো ইয়াৰটো চিলেক্ট কৰিব। তাৰপিছত আপোনালোকে যিটো মান্থৰ সেইটো মান্থত আপোনালোকে ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ যিটো ডেট হয় সেই ডেটটো ইয়াতে চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত আপোনালোকে এজটো আপোনালোকৰ ধুনীয়াকৈ আহি পৰিব, কি হয় 1 জানুৱাৰী 2020 মতে আপোনালোকে কি এজ হয় ধুনীয়াকৈ ইয়াতে আহি পৰিব। তাৰপিছত আপোনালোকক বহুৱাব দিছে এডুকেশ্যন কোৱালিফিকেশ্যন। যিসকলে গ্ৰেজুৱেট কমপ্লিট কৰিছে সেইসকলে গ্ৰেজুৱেট ইন এনি ডিচিপ্লিনত ক্লিক কৰিব পাৰে, আৰু যিসকলে হাই ছেকেণ্ডেৰী পাছ কৰিছে ইয়াতে ক্লিক কৰিব পাৰে, আৰু যিসকলে মেট্ৰিক পাছ কৰিছে মেট্ৰিক পাছ কৰাসকলে ইয়াতে ক্লিক কৰিব পাৰে, আৰু ক্লাছ 9 পাছ কৰাসকলে ইয়াত ক্লিক কৰিব, 8 পাছ কৰাসকলেও ইয়াতে ক্লিক কৰিব পাৰে। আপোনালোকৰ যিটো কেটেগৰী হয় সেইটো ইয়াতে আপুনি চিলেক্ট কৰিব দিছে। তাৰপিছত আপোনালোকক সুধিছে আপোনালোকে 4th গ্ৰেডৰ কাৰণে এপ্লাই কৰিব বিচাৰে নেকি, ইয়াতে ক্লিক কৰিব দিছে। আপোনালোকে যদি বিচাৰে য়েছটোত ক্লিক কৰিব, আৰু যদি নিবিচাৰে ন' ক্লিক কৰিব। মই যদি বিচাৰোঁ য়েছ ক্লিক কৰিছোঁ। তাৰপিছত তললৈ আহিলে আপোনালোকে দেখিবলৈ ইয়াত আপোনালোকক সুধিছে ITI চাৰ্টিফিকেট আছে নাই। যদি আছে আপোনালোকে য়েছত ক্লিক কৰিব, আৰু যদি নাই ইয়াতে ন' ক্লিক কৰিব। আৰু তাৰপিছত আপোনালোকক সুধিছে ফিটাৰৰ চাৰ্টিফিকেট আছে নেকি, ITI পাছ কৰা ফিটাৰৰ চাৰ্টিফিকেট। যদি আছে আপোনালোকে য়েছত ক্লিক কৰিব, আৰু যদি নাই ন'ত ক্লিক কৰিব। তাৰপিছত সুধিছে আপোনালোকে যদি ইলেক্ট্ৰিক ৱায়াৰিঙৰ কাৰণে এপ্লাই কৰে তাৰ কাৰণে আপোনালোকক চাৰ্টিফিকেট আছে নেকি সুধিছে। যদি আছে আপোনালোকে য়েছ ক্লিক কৰিব, আৰু যদি নাই ন' ক্লিক কৰিব। ন' ক্লিক কৰাৰ পিছত ইয়াতে গ' নেক্সটত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত বেলেগ এটা ইণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাব। গ' টু নেক্সটত ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব, য'ত আপোনালোকে প্ৰিফাৰেঞ্চবিলাক চিলেক্ট কৰিব। আপোনালোকে প্ৰথমটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিব, ছেকেণ্ডটোত ছেকেণ্ড প্ৰিফাৰেঞ্চ, থাৰ্ডটো থাৰ্ডৰ, তেনেকুৱা আপোনালোকে প্ৰিফাৰেঞ্চবিলাক চিলেক্ট কৰাৰ পিছত ইয়াতে গ' টু নেক্সট বাটনটোত ক্লিক কৰিব। গ' টু নেক্সট বাটনত ক্লিক কৰাৰ পাছত এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব, য'ত আপোনালোকক সুধিছে আপোনালোকৰ ফাৰ্ষ্ট নেমটো ইয়াতে বহাব দিছে। আপোনালোকৰ CG মিষ্টাৰ এইবিলাক নবহাই ডাইৰেক্ট আপোনালোকে ফাৰ্ষ্ট নেমটো কেপিটেল লেটাৰত বহাই দিব। তাৰপিছত আপোনালোকক সুধিছে মিডিল নেম। যিসকলৰ মিডিল নেম আছে জ্যোতি এইবিলাকৰ মিডিল নেমটো ইয়াতে বহাই দিব, আৰু যিসকলৰ নাই সেইটো খালী ৰাখিব। তাৰপিছত লাষ্ট নেমত দিছে, লাষ্ট নেমত আপোনালোকৰ
লাষ্টৰ যিটো উপাধি সেইটো উপাধি ইয়াতে আপোনালোকে বহাই দিব। বহাই দিয়াৰ পিছত আপোনালোকক সুধিছে ফাদাৰ্ছ নেম। ফাদাৰ্ছ নেমটোত আপোনালোকে চিৰি এইবিলাক নবহাব, ডাইৰেক্ট ফাদাৰ্ছ নেমত ডাইৰেক্ট আপোনালোকৰ নামটো বহাই দিব। তাৰপিছত আপোনালোকক সুধিছে মাদাৰ্ছ নেম। মাদাৰ্ছ নেমতো তেনেকৈ আপোনালোকে বহাই দিব। বহাই দিয়াৰ পিছত আপোনালোকৰ এটা মোবাইল নম্বৰটো আপোনালোকে দিয়া আছিলে সেইটোকে আহি পৰিছে, আৰু যদি অল্টাৰনেটিভ মোবাইল নম্বৰ দিব বিচাৰে ইয়াতে এটা আৰু এটা মোবাইল নম্বৰ দিব পাৰে। আপোনালোকৰ তাৰপিছত সুধিছে ইমেইল এড্ৰেছ। ইমেইল এড্ৰেছটো আপোনালোকৰ যি হয় শুদ্ধকৈ এইটো আপোনালোকে ইমেইল এড্ৰেছটো বহাই দিব। তাৰপিছত আপোনালোকক সুধিছে ৰিলিজন। ৰিলিজন কি হয়? ৰিলিজন আপোনালোকে ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো ৰিলিজনৰ হয় সেইটো আহি পৰিব। আপোনালোকে যি হয় সেইটোত চিলেক্ট কৰিব। আৰু তাৰপিছত সুধিছে নেশ্যনেলিটি। নেশ্যনেলিটি আপোনালোকৰ কি হয়? নেশ্যনেলিটি ইয়াত ক্লিক কৰিলে আহি পৰিব। তাৰপিছত ইয়াতে ইণ্ডিয়ান হ'লে ইণ্ডিয়ানত ক্লিক কৰিব। তাৰপিছত সুধিছে আপোনালোকে যদি আনৰিজাৰ্ভ কেটেগৰী হয় তেতিয়া EWSৰ চাৰ্টিফিকেটখন আছে নাই সুধিছে। যদি আছে আপোনালোকে য়েছ বুলি ক্লিক কৰিব, আৰু যদি নাই নোত ক্লিক কৰিব। তাৰপিছত সুধিছে আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ। পাৰ্মানেণ্ট এড্ৰেছটো ফুল এড্ৰেছটো দি দিব। আপোনালোকৰ প্ৰথমতে য'ত ভিলেজত থাকিলে ভিলেজ লিখিব, টাউনত থাকিলে টাউন লিখিব। গোটেই এড্ৰেছটো লিখাৰ পিছত আপোনালোকৰ এণ্টাৰ ইয়ৰ পোষ্ট অফিচ। আপোনালোকৰ ওচৰৰ পোষ্ট অফিচ কি হয় সেই পোষ্ট অফিচটোৰ এড্ৰেছটো ইয়াত দি দিব। তাৰপিছত সুধিছে ডিষ্ট্ৰিক্ট। ডিষ্ট্ৰিক্ট আপোনালোকে ইয়াত ক্লিক কৰিলে ডিষ্ট্ৰিক্টবিলাক ওলাই পৰিব। যিটো ডিষ্ট্ৰিক্টৰ হয় সেইটো ডিষ্ট্ৰিক্টতে আপোনালোকে চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত আপোনালোকে আহিব পুলিচ ষ্টেচন। পুলিচ ষ্টেচনত আপোনালোকে ক্লিক কৰাৰ লগে লগে আহি পৰিব যিটো পুলিচ ষ্টেচন হয় সেইটো পুলিচ ষ্টেচনত আপোনালোকে ক্লিক কৰিব। তাৰপিছত পিনক'ড সুধিছে। পিনক'ডটো আপোনালোকে ইয়াতে ক্লিক কৰক। পিনক'ডটো আপোনালোকে বহাই দিব। বহাই দিলে আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু কৰস্পণ্ডেঞ্চ এড্ৰেছটো একেই হয় তেতিয়া আপোনালোকে ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ গোটেই তলৰটো একেই আহিব। আৰু যদি একেই নহয় তেতিয়াহ'লে আপোনালোকৰ আকৌ ইয়াতে নতুনকৈ এখন পিনক'ড বহাই নতুন এড্ৰেছ বহাই আপোনালোকে লিখিব পাৰিব। লিখাৰ পিছত আপোনালোকে গো টু নেক্সট বাটনত আপোনালোকে ক্লিক কৰিব। গো টু নেক্সট বাটনত ক্লিক কৰাৰ পিছত বেলেগ এটা ইণ্টাৰফেচত আপোনালোকে দেখিবলৈ পাব। আপোনালোকে গো টু নেক্সট বাটনটো ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব য'ত আপোনালোকৰ ফটো ডকুমেণ্টছবিলাক আপলোড কৰিব দিছে। প্ৰথমতে আপোনালোক দিছে পাছপৰ্ট চাইজৰ ফটো। ইয়াতে ব্ৰাউজাৰ গৈ আপোনালোকে যদি ক্লিক কৰে পাছপৰ্ট চাইজৰ ফটোৰ চাইজবিলাক আপোনালোকক দিয়া আছে। পাছপৰ্ট চাইজৰ ফটো 50 KB পৰা 450 KB ভিতৰত আপোনালোকক দিব দিছে, আৰু ছিগনেচাৰ দিব দিছে 20 KB পৰা 100 KB ভিতৰত। আপোনালোকে আগতে চাইজবিলাক মিলাই লওক, তাৰপিছত আপোনালোকে আপলোড কৰিব পাৰিব। আৰু ডকুমেণ্টছৰ চাইজ যিকোনো ডকুমেণ্টছৰ 100 KB পৰা 450 KB ভিতৰত আপোনালোকে ইয়াতে দিব পাৰে। আপোনালোকে যদি চাইজ মিলোৱা হ'ল তাৰপিছত আপোনালোকে ব্ৰাউজাৰত গৈ এনেকৈ ক্লিক কৰিলে আপোনালোকৰ আহি পৰিব ডকুমেণ্টছখিনি চাইজটো মিলাই পেলাই। তাৰপিছত আপোনালোকে যদি আপলোড কৰে তাৰপিছত আপলোড কৰাৰ পিছত এনেকুৱা এটা দেখিবলৈ পাব। আপলোড কৰাৰ পাছত গোটেইখিনি আপলোড কৰাৰ পাছত গো টু নেক্সট বাটনত আপোনালোকে ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব য'ত আপোনালোকৰ এপ্লিকেশ্যনখন এবাৰ ভালকৈ পৰীক্ষা কৰি ল'ব দিছে। কিবা ভুল আছে নেকি এবাৰ কাৰেকশ্যন কৰি ল'ব। আপোনালোকে ভালদৰে এবাৰ এপ্লিকেশ্যনখন চাই লওক, কিবা যদি ভুল আছে কাৰেকশ্যন কৰি ল'ব। আৰু যদি আপোনালোকে চব চাই লওক, এড্ৰেছ দিয়া আছে, ফোন নম্বৰ ঠিক আছে, ইমেইল এড্ৰেছ ঠিক আছে নাই, তাৰপিছত আপোনালোকে প্ৰিফাৰেঞ্চবিলাক ঠিককৈ দিছে নাই, তাৰপিছত ডকুমেণ্টছবিলাক ভালকৈ আপলোড দিছে নাই, তাৰপিছত ক্লিক কৰাৰ পিছত ফাইনেল ছাবমিটত আপোনালোকে ক্লিক কৰিলে পিছত কিন্তু আপোনালোকে শুদ্ধ কৰিব নোৱাৰিব। সেইবাবে আপোনালোকে এবাৰ ভালদৰে পৰীক্ষা কৰি চাই লওক কি কি আপোনালোকে ডকুমেণ্টছ দিয়া নাই বা দিলে। এবাৰ ভালদৰে চাই লওক নামৰ স্পেলিংবিলাক, কিবা ফাদাৰ্ছ নেমবিলাক ঠিক দিছে নাই। ঠিক দিয়াৰ পিছত আপোনালোকে ফাইনেল ছাবমিটত ক্লিক কৰি দিব। এনেকুৱা এটা আহিব, আৰ ইউ চিয়'ৰ টু ছাবমিট। ইয়াত য়েছ বুলি ছাবমিট যদি আপোনালোকে কৰি দিয়ে কিন্তু আপোনালোকে পিছত আকৌ শুধৰাব নোৱাৰিব। সেইবাবে আকৌ এবাৰ আপোনালোকে চেক কৰি চাওক কেনচেল বাটনটো টিপি পেলাই। যদি আপোনালোকে য়েছটো টিপি দিয়ে পিছত কিন্তু ঠিক কৰিব নোৱাৰে। সেইবাবে আপুনি আকৌ এবাৰ চেক কৰি চাওক। ফাইনেল ছাবমিটৰ অপশ্যনটোত ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহি পৰিব। তাত আপোনালোকে দেখিবলৈ পাব আপোনালোকৰ ফটো, ছিগনেচাৰ কিদৰে দিছিলে, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম ধুনীয়াকৈ লিখা থাকিব। আৰু তাত আপোনালোক পৰীক্ষা এবাৰ চাই ল'ব যাতে স্পেলিংবিলাক ঠিকে আছে নাই, কিবা ভুল হৈ আছে নেকি। তাৰপিছত তললৈ স্ক্ৰল ডাউন কৰি গৈ থাকিব। তাত প্ৰিণ্ট বুলি এটা অপশ্যন পাব, প্ৰিণ্ট। এই প্ৰিণ্ট অপশ্যনটো এবাৰ ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে তাৰপিছত আপোনালোকৰ PDF হিচাপে আহি পৰিব। PDF হিচাপে অহাৰ পিছত ছাইডত আপোনাৰ ছেভ বুলি কৰি ছেভ অপশ্যনটোত ক্লিক কৰি সেই একনলেজমেণ্টখন আপোনালোকে ছেভ। যদি ভিডিঅ'টো ভাল লাগিল আপোনালোকে লাইক কৰি দিব, আৰু যদি কিবা বুজি পোৱা নাই কমেণ্ট বক্সত কমেণ্ট কৰিব, মই তাৰ এনচাৰ দিম। আৰু যদি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আপোনালোকে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিব। ধন্যবাদ।